ৰাইজৰ স্বাৰ্থত আজি দুয়ো একেলগে। নৈৰ পাৰে পাৰে খোজকাঢ়ি আগুৱাইছে মন্ত্ৰী আৰু বিধায়ক। এবাৰ পীযুষ হাজৰিকাই কিবা এটা কৈছে আৰু অখিল গগৈয়ে হাঁহিছে। আনবাৰ আকৌ বিধায়ক গগৈয়ে কিবা এটা কৈছে আৰু মন্ত্ৰী হাজৰিকাই বুজি লৈছে। দুনিয়াখনে গুচি যাব নহ'লে, হা 6 কোটি টকাৰ কাৰণে নহ'লে গোটেই দুনিয়াই গুচি যাব। এইদৰেই আজি বহু সময় ধৰি শিৱসাগৰত দিখৌ আৰু দিচাং নৈৰ লগতে ব্ৰহ্মপুত্ৰৰ খহনীয়া পৰিদৰ্শন কৰে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই। সমস্যাৰ বুজ লৈ বিভাগীয় মন্ত্ৰীগৰাকীয়ে শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিলে। ব্ৰহ্মপুত্ৰৰ যিখিনি কাম আছে শিৱসাগৰৰ প্ৰায় 22-23 কিলোমিটাৰ, সেইখিনি আমাৰ ADB প্ৰজেক্টত চেংচন হৈছে, কিন্তু ফেজ টুৰ কাৰণে এই বছৰ নহ'ব, অহা বছৰ আৰম্ভ হ'ব। প্ৰায় 270 কোটি টকাৰ কাম শিৱসাগৰৰ কাৰণে আমি চেংচন কৰিবলৈকে সক্ষম হৈছোঁ আৰু সেইটো অহা বছৰ আৰম্ভ হ'ব। মন্ত্ৰীৰ প্ৰতিশ্ৰুতিত সন্তুষ্ট হ'ল ৰাইজৰ লগতে স্বয়ং বিধায়কো। তেখেতে দুটা মূল প্ৰতিশ্ৰুতি দি গৈছে, এটা হ'ল দিখৌ আৰু দিচাঙৰ দুয়োটা মথাউৰি সবলীকৰণ কৰিবৰ কাৰণে প্ৰায় 20 কোটি টকা তেখেতে চেংচন কৰি গৈছে। ব্ৰহ্মপুত্ৰ নদীৰ এই অংশ অফলা অংশটোৰ বচাবৰ কাৰণে 6 কোটি টকাৰ তেখেতে চেংচন কৰি গৈছে। এই দুয়োটা কামৰ কাৰণে মই প্ৰথমতে ধন্যবাদ জনাইছোঁ। প্ৰথমে দিখৌ আৰু দিচাং নৈৰ মথাউৰিৰ সবলীকৰণ আৰু দ্বিতীয়তে শিৱসাগৰত অহা বছৰলৈ হাতত ল'ব লগা ব্ৰহ্মপুত্ৰৰ খহনীয়া ৰোধৰ আঁচনি। উল্লেখযোগ্য যে এইবাৰৰ বানে জিলাখনৰ কোঁৱৰপুৰ মৌজাত ভয়াৱহ ৰূপ লোৱাৰ লগতে বৰ্তমানেও 26খনকৈ বিদ্যালয় পানীৰ মাজত আবদ্ধ হৈ আছে। ইফালে শিৱসাগৰ এৰি হাফলঙলৈ ৰাওনা হোৱাৰ পূৰ্বে এক দেশ এক নিৰ্বাচন আৰু বিৰোধী কংগ্ৰেছক লৈ মন্ত্ৰীৰ প্ৰতিক্ৰিয়া। যদি এক দেশ এক নিৰ্বাচন হয় মই ভাল পাওঁ, তাৰ কাৰণে যদি মোৰ বিধায়কৰ 2 বছৰীয়া কাৰ্যকাল বা ভৱিষ্যত এইবাৰ যদি হ'ল নহয় মই নাজানো, কেতিয়াব বোলে মই 5 বছৰলৈ বিধায়কো হৈ নাথাকিলোঁ, সেইটোও মই ত্যাগ কৰিবলৈ বাধ্য। লাভ নাই নহয়, মানুহ 200-150 হিচাপটো দেখোন মোৰ লগত আছে, এইফালে মই দি আছো, এদিন 200 হয় এদিন 100 হয় এদিন 150 হয়, মানুহ নাইয়ে। তেওঁলোকে যিমান বাগানে বাগানে থাকে তেওঁলোকে বাগানলৈ যালে বাগানৰ মানুহ পলাই। মন্ত্ৰীৰ এনে ভাষ্যই যেন অস্বস্তিত পেলালে শিৱসাগৰৰ বিধায়কক। ভূপেন বৰা ডাঙৰীয়া 4 দিন কৰি 5 নম্বৰ দিনা ৰেষ্ট লৈছে, আমিতো ৰেষ্ট নলওঁৱেই, গতিকে ৰেষ্ট কি ৰাজ্য চলাব আমাৰ শিৱসাগৰৰ কাৰণে কি কৰা হ'ব? শিৱসাগৰৰ কাৰণে অখিল গগৈ ডাঙৰীয়াই মোক বহুত দিন ধৰি কৈ আছে, এটা বিশেষ অসুবিধাৰ কাৰণে মই আহিব পৰা নাছিলোঁ। পিছ মুহূৰ্ততে একশ্যন মুডত বিধায়ক, লগে লগে সংবাদমেল। এক দেশ এক নিৰ্বাচনৰ চিন্তাধাৰা বিজেপিয়ে লোৱা এক ভয়ংকৰ সিদ্ধান্ত বুলি ক'লে অখিল গগৈয়ে। ক'লে কংগ্ৰেছে চাহ বাগিচাত সোমোৱাৰ পিছত ভয় খাইছে বিজেপিয়ে। এক দেশ এক নিৰ্বাচন, এইটো হ'ল বিজেপি চৰকাৰে দেশৰ গণতন্ত্ৰক হত্যা কৰিবৰ কাৰণে আৰু আমাৰ দেশক গণতান্ত্ৰিক ব্যৱস্থাৰ পৰা চৈৰাতান্ত্ৰিক দেশলৈ পৰ্যবেক্ষিত কৰিবৰ কাৰণে লোৱা এটা ভয়ংকৰ ঐতিহাসিক সিদ্ধান্ত। পীযুষ হাজৰিকা ডাঙৰীয়াই কংগ্ৰেছ দলৰ বক্তব্যক, কংগ্ৰেছ দলে আপোনাৰ চাহবাগানলৈ যোৱা কথাটোক লৈ সমালোচনা কৰিছে, বিজেপিয়ে আচলতে ভয় খাইছে। ওলাল চৰকাৰে লোৱা ঋণৰ প্ৰসংগ। 1947 চনৰ পৰা 2016 চনলৈকে অসমৰ সৰ্বমুঠ ধাৰ আছিলে 42,000 কোটি টকা ধাৰ, 41,900 কিমান কোটি টকা ধাৰ, 42,000 কোটি টকা ধাৰ। সৰ্বানন্দ সোণোৱালৰ দিনত সেইটো হ'লগৈ অকল 5 বছৰত প্ৰায় 48,000 কোটি টকা ধাৰ, আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত অকল এই 2 বছৰ পাৰ হৈ গৈছে, এতিয়া 2 বছৰ 4 মাহ চলি আছে আজিৰ দিনটোত চৰকাৰৰ, 2 বছৰ 4 মাহত তেখেতে ধাৰ লৈছে প্ৰায় 43,000 কোটি টকা। এফালে ৰাইজৰ সমস্যা আৰু আনফালে নেতাৰ বাক্যবান, কিন্তু ৰাজ্যৰ ৰাজনীতিত আজি সবাতোকৈ চৰ্চিত হৈছে এই দৃশ্য। একেলগে মন্ত্ৰী পীযুষ হাজৰিকা আৰু বিধায়ক অখিল গগৈৰ ক্ষণিকৰ
হাঁহি ভৰা বাৰ্তালাপ। ভিডিঅ' জাৰ্নেলিষ্ট বাহাৰৰ সৈতে শিৱসাগৰৰ পৰা মুজাকিৰ আহমেদৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।